এই ড্ৰপটো খালে কি হয় কৰোনাৰ পৰা অকমান হাত সাৰিব পাৰি বুলি কয়। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। সেইদিনা কি হ'ল, বিয়া খাবলৈ গ'লোঁ। তাত গৈ মেলি তাৰপিছত আহি অৱস্থাই বেয়া হৈ গৈছে, একেবাৰে কাহ চাহ হৈ আছে। আৰু কি হ'ল, মাত চাত একেবাৰে মাত বাদ দিয়ক, মাতটো ইমান হেৰি নাই হোৱা। মানে কি হয়, গধূলি হ'লে মানে কাহ ধৰে আৰু ৰাতিপুৱা শুই উঠাৰ পিছতে কাহ ধৰে। কি হৈছে নিজে নাজানো। সেইকাৰণে কি কৰোঁ বুলি ভাবিছোঁ, দৰৱ এটা খাওঁ বুলি ভাবিছোঁ, গাঁৱলীয়া দৰৱ। আপোনালোককো দেখাম কি দৰৱ খাম ন। সেইটো দৰৱ খালে মানে আগতে খাই দিওঁ, সেইটো ভাল হৈ যায় তাৰপিছত। এতিয়া কি হ'ল, একচুৱেলি ইমান এনেকুৱা নহ'লহেঁতেন। তাতো ইমান কহা জহা মানুহটো তেনেকৈ বিয়াত লগ পোৱা নাছিলোঁৱে। মেইনকৈ কি হ'ল, তাত মিঠাই দি দিছিলে, পূৰা মিঠাই খাই দিলোঁ পূৰা। তাৰপৰা আৰু দৈ চৈ কিবাকিবি দিছিলে, দৈ খাই দিলোঁ। এইবিলাকৰ পৰা কি হ'ল মানে, কাহটো তেতিয়াইতো কাহটো অকণমান পাই আছিলে, এতিয়া কাহটো অকণমান বেছিয়ে পাইছে। সেইকাৰণে ভাবিছোঁ কি দৰৱটো অকণমান খাই দিওঁ। নিজেতো খাওঁৱে, আপোনালোককো শিকাই দিওঁ মানে দৰৱটো কেনেকৈ খালেনো কি হয়। গতিকে চাই থাকক ৰ'ব, গছজোপা মই দেখাই দিম কি গছৰনো, গছৰ খাম মানে গাঁৱলীয়া হয়। আপোনালোকেও ক'ৰবাত যদি গছজোপা দেখে, গছজোপাৰ পৰা খাব পাৰিব। দৰৱটো খাবৰ কাৰণে আপোনালোকক লাগিব গছৰ, এই গছজোপা যিজোপা মই এতিয়া দেখাম, গছজোপাৰ ছাল লাগিব। কেনেকৈ কি হয় মই দেখাম বাৰু ভালকৈ আপোনালোকক। গছজোপাৰ ছাল লাগিব, তাৰপিছত লাগিব আপোনালোকক জালুক লাগিব, জালুক কেইটামান লাগিব। আৰু জালুক এনেকৈ 5টা 7টা 9টা তেনেকুৱা ছিষ্টেমত দিয়ে একচুৱেলি, মানে বিজুৰীয়াকৈ আৰু 11টা তেনেকৈ দিব পাৰে। তাৰপিছত আৰু লাগিব আপোনাক নিমখ অকণমান। তাৰপিছত পানী দি মেলি তাত গৰম কৰিলে, ৰ'ব অকণমান দেখাই আছোঁ মই আপোনালোকক কেনেকৈ বনাম, কি দেখাই আছোঁ। তাৰপিছত চাই থাকক ৰ'ব, গছজোপা দেখাওঁগৈ প্ৰথমতে। এখন লৈ থৈছোঁ পূৰা, দাখনে কাটিব লাগিব ন গছজোপাৰ ছালটো, সেইকাৰণে দাখন লৈ যাওঁ, কাটোগৈ, তাৰপিছত দেখাম ৰ'ব। এইবিলাক দেখিছেনে, আমাৰ দেউতাই ৰুই থৈছে। দেউতা আৰু ময়ো ৰুইছোঁ, মানে মই গাঁতকেইটা খান্দি দিছোঁ, দেউতাই ৰুইছে পূৰা। তামোল পুলি ৰুইছোঁ আৰু ৰুইছোঁ কমলা পুলি, কমলা ৰুইছোঁ। এইজোপা ইমান ডাঙৰ ডাঙৰ হৈছেগৈ এইকেইজোপা। খাবলৈ আহিব পিছত আপোনালোকে যদি লাগে আৰু। এইবিলাক কমলা পুলি ৰুইছোঁ পূৰা। এই কিবাকিবি পোক জোক লাগিছিলে, সেইকাৰণে পূৰা চূণ তুণ দি দিছোঁ এইবিলাক। আমাৰ বাৰীখন চাই লওক এবাৰ। পিছফালে বাৰীখন দেখাইছোঁ, আগফালৰখিনি নাই দেখুওৱা। পিছফালে চাওক, গোটেই তামোল পুলি আছে। এইফালে এইবিলাক জালুক লগাইছোঁ আৰু ঢেৰ কিবাকিবি আছে। কেতিয়াবা দেখাম ৰ'ব, আগতে এইজোপা দেখাই লওঁ। এইফালে চাওক, গছজোপা পাতখিনি এনেকুৱা হয়। এইজোপা মাহুতি গছ বুলি কয়, মাহুতি গছ। আমি মাহুতি বুলিয়ে কওঁ, আৰু কিবা কয় যদি নাজানো। এইজোপা গছজোপা, এইজোপা সৰু, ইয়াত কাটি দিয়া হ'ল। এই দেখিছেনে, ইয়াৰ ছালখিনি, ইয়াৰ ছালটো খালে মানে, ইয়াৰ ছালটোৱে এৰাই নিম। এইজোপাৰ পৰা নহ'ব, ইয়াত সৰু সৰু আছে। সৰু হ'লেও হ'ব, একো নাই বাৰু। এইজোপা চাওক, এই ইমান ডাঙৰ গছজোপা, ওখলৈকে দেখিছেনে? ইয়াত চাওক, এইজোপাৰ পৰাই নিম এতিয়া। আৰু এটা কটা নিয়ম আছে, এইফালৰ পৰা যদি বেলিটো ওলায়, তেতিয়াহ'লে এইফালে আমি নাকাটোঁ, তেতিয়া আমি এইফালে উল্টা ফালেদি কাটিব লাগে। তাৰমানে যিফালে বেলিটো থাকে, বেলিটো থকা ফালেদি কাটিব নালাগে, উল্টা ফালেদি কাটিব লাগে। ৰ'ব কাটি লওঁ প্ৰথমতে। দুচিটা কাটিলোঁ, এই দুচিটাই হৈ যাব, সিমান বেছিও নালাগে। বস্তু আনি লৈছোঁ, এইডাল একদম খুন্দিবৰ কাৰণে এইখিনি আনিলোঁ। এতিয়া এইখিনি বাকলিখিনি প্ৰথমতে গুচাম ইয়াত যিবিলাক এই বাকলিবিলাক আছে, সেইবিলাক গুচাম প্ৰথমতে। তাৰপিছত ইয়াত খুন্দিবৰ কাৰণে আপোনালোকে কাঠ এখন লৈ ল'ব আৰু ধুনীয়াকৈ। তাৰপিছত ইয়াত এইখিনি হ'ল জালুক আৰু এইখিনি নিমখ। তাৰপিছত ইয়াত পানী লৈ লৈছোঁ। এইখিনি চাওক, প্ৰথমতে বাকলিখিনি কৰিম। মাথাটো আধা নাই, মাথাটো বাদ দিয়ক। এইখিনি চাওক, প্ৰথমতে কি কৰিম, এই বাকলিখিনি এইখিনি গুচাই ল'ম প্ৰথমতে। এইখিনি চাওক, এনেকুৱাকৈ
চবফালে দুইফালে এনেকুৱাকৈ প্ৰথমতে গুচাই ল'ব লাগে। এইটো গুচালোঁ, এইখিনি ওলালে বাকলি। তাৰপৰা এতিয়া কি কৰিম, এইখিনি আমি খুন্দিম ধুনীয়াকৈ। এইটো চাওক এনেকুৱাকৈ হৈ গ'ল। বাকী মানুহটো চাবলৈ বাদ দিয়ক দেই, লুঙি চুঙি পিন্ধি আছে, লুঙি বাদ দিয়ক চাবলৈ। মই ঘৰত লুঙি পিন্ধি ভাল পাওঁ বেছি, সেইকাৰণে লুঙিখনে পিন্ধি থাকোঁ। নিমখ অকণমান দি দিছোঁ, নিমখ বৰ বেছি নহয়, অকণমান দিছোঁ। জালুক দিম। ইমান হিচাপ কৰি নাথাকিলেও হয়, একচুৱেলি 9টা 11টা তেনেকুৱাকৈ দিব লাগে বাৰু। মই হিচাপ কৰি নাথাকোঁ, ডাইৰেক্ট দি দিছোঁ। এইখিনি হৈ গ'ল, এইখিনি দি দিছোঁ। এতিয়া এইটো ৰেডি বনি গ'ল। এইখিনি কি কৰিম এতিয়া, জুইত বনামগৈ। প্ৰথমতে বনাওঁতে কি হ'ল, জুইৰ ভাৱটো একেবাৰে কমকৈ দিব লাগে। ৰ'ব মই দেখাইছোঁ, নহ'লে কি হয়, ইয়াৰ পৰা ফেন উঠে, ফেন উঠি মেলি গোটেই খতম হৈ যায়, গোটেইখিনি পৰি থাকিব। পানী বৰ বেছি নিদিব, পানী অকণমান দিব। অকণমান মানে কি আৰু নিজে গম পাব ইমানখিনিনো কি দেখাব লাগিছে। ৰ'ব দেখাই আছোঁগৈ। এই ঢাকনখন লগাই দিব কিন্তু দেই, ঢাকনখন লগাই দিছোঁ। মানে যিমান পাৰে কমকৈ দিব আৰু ইমানটোত দি মেলি যেতিয়া উতলিব নহয়, উতলি মেলি পূৰা অকণমান গেছ ওলাব দিব। পূৰা গেছ ওলাই আছে, সিফালে দেখিছে নহয়, পূৰা ধোঁৱা ওলাই আছে। এইটো চাওক, এনেকুৱাকৈ উতলি থাকিব। এইটো তাৰমানে হৈ গ'ল। এতিয়া এইখিনি খাব পাৰিম, কিন্তু খালী পেটত নাখাব। খালী পেটত খাই দিলে দিগদাৰ আছে। সেইদিনা খালী পেটত খাই দিলোঁ, অৱস্থা বেয়া হৈ গৈছিলে মোৰ। সেইকাৰণে খালী পেটত নাখাব, ভাত চাত খাই মেলি তাৰপিছতহে খাব। আৰু কিমানখিনি খাব লাগে ৰ'ব মই দেখাই আছোঁ। বাতি লৈ লৈছোঁ, এটাত আমাৰ কণ গুটি আহিলে কণ গুটিয়ে খাব। ৰ'ব কণক দেখাই আছোঁ। এইখিনি ভালকৈ নাই ওলোৱা, আৰু একবাৰ যেতিয়া এইখিনি সিজাম তাৰপিছতহে ভালকৈ ওলাব। বৰ বেছি নাখাব, আৰু ইমানখিনিমান খাব। লৈ লৈছোঁ দুটাই, এতিয়া খাম আৰু। পূৰা কেঁহা, দৰৱনো ক'ত খাবলৈ ভাল হ'ব, দৰৱ বেয়া হ'বই আৰু খাবলৈ। খাই মেলি হৈ গ'ল। এতিয়া অকণমান মুখখন কেঁহা লাগে, হ'লেও ভাল লাগিব পিছত। আৰু মই এটা কথা ক'বলৈ সদায় পাহৰি থাকোঁ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা, কিবা শ্বেয়াৰ কৰা, কিবাকিবি কথাবিলাক সদায় পাহৰি থাকোঁ। সেইকাৰণে আজি কৈছোঁ, অন্ততঃ এইটো ভিডিঅ'টো অকণমান পাৰিলে শ্বেয়াৰ কৰি দিব। এই দৰৱটো খালে কি হয়, কৰোণাৰ পৰা অকণমান হাত সাৰিব পাৰি বুলি কয়। ইমানটো নাজানো পাৰিনে নোৱাৰি, কিন্তু হয়তো মোৰ মতে অকণমান পাৰিব লাগে। মানে কাহ জ্বৰ এনেকুৱাবিলাক হ'লে যিহেতু ভাল হৈ যায় এইটো খালে। সেইকাৰণে কৰোণা যিহেতু জ্বৰ কাহ সেইবিলাকৰ পৰা হয়, সেইকাৰণে মোৰ মতে এইটো ভাল হ'ব লাগে। গতিকে ভিডিঅ'টো কি কৰিব কণ, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নাপাহৰিব। লাইক কৰিলেও কৰিব, ডিছলাইক মাৰিলেও মাৰিব, যি কৰে কৰিব। মুঠতে পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব এইটো। গতিকে আজিলৈ বাই বাই।